নমস্কাৰ আজি আমাৰ দাদাই মাতিছিলে গাহৰি পোৱালি এটা আপোনাৰ হেৰি এনাষ্টো ওলাই আহিছিলে তো মানে এনাষ্টো মাৰিবৰ কাৰণে দাদাই ফোন কৰিলে আৰু লগতে গাহৰি খাচী কৰিব ফোন মাৰিছিলে তো আহিলোঁ আহক আমি কেনেদৰে গোটেই কামখিনি কৰিম দেখাওঁ আপোনাৰ নাম কি আছিলে দাদা লক্ষেশ্বৰ ৰাভা লক্ষেশ্বৰ ৰাভা এইটো গাহৰি আপোনাৰ এনাষ্টোৰ পৰা এইটো ওলাই আহিছে গোটেই এনাষ্টো দেখিছে কিমান দিন হ'লটো ওলাই আহিবলৈ চাৰিদিনমান আছে ন লেটিন টাইট হৈছিলে নেকি গাহৰিজনী নাই আপুনি দেখোন লেজেন টাইট হোৱা নাছিলে ন পোক লগা নাই মেঘত হোৱা নাই এদিন এই লেটিনটিতে প্ৰেচাৰ দিব নোৱাৰে আপোনালোকে পলাপ শুনিছে আপোনাৰ ইউটেৰাছৰ পলাপ যায় ভেজিনাৰে কিন্তু এইটো প্ৰব্লেম সমস্যা এইটো নহয় এইটো আপোনাৰ এনাছৰ এইটো পৰা লেটিন ওলায় তো আজি এই গাহৰি পোৱালিটো দাদাজনে চাবলৈ মাতিলে তো এনাছ কেনেকৈ সোমাওঁ আমি চাওঁ ইয়াতে আপোনালোকৰ আমি এইটো ঠাণ্ডা পানী লৈছোঁ পূৰা যিমানে ঠাণ্ডা পানী দিয়া যায় সিমানে এইটো হেৰিটো কমি যাব ফুলাটো তো আপোনালোকে আইচ লগাব পাৰে ইয়াত আইচ নাই কাৰণে আমি ঠাণ্ডা পানী দিছোঁ পূৰা আইচ লগালে এইটো বহুত জলদি হেৰি হয় আৰু এটা পপিন বুলি আছে পলাপছৰ কাৰণে তো সেইটো মাৰিলে ভাল হয় কিছু সময় এনেকৈ লাহে লাহে দি থাকিব লাগিব আমি এটি স্প্রে মারি দিছি ইয়াতে সোমাবলৈ রেডি হৈ গ'ল গুজে লাগি আছে ওচৰলৈ ওচৰলৈ দেখা নাই মেলি ধরক ছয় ফুটে ধরি না এনেকৈ ভৰাই দিলো এইটো পায়খানাটো লাগি আছে নেকি সেইকাৰণে সেই বল দিছে নেকি আমি লেটিনৰ বাৰটো গোটেই অফ কৰি নিদিওঁ এইটো আধা অফ কৰিব লাগিব নহ'লে এইটো বেছি বহল হৈ আছে যে ই আকৌ প্ৰেচাৰ মাৰি থাকিব পিছত এইটো আপুনি হেৰি কৰি দিলে হ'ল কাৰচিটো কাটি দিলে হ'ল এইটো খোৱা আছে পিছত ফৰ্চে বোলে ভাল ধৰিবলৈ আমি ফৰ্চেটো আনিব নহ'ল যে মই আকৌ এনেকুৱা হোৱা বুলি ভবা নাই লগত লৈ আহোঁ সেইটো কষ্টকে চিলাব লাগে মানে কষ্টকে চিলালেহে থাকে নাথাকিব
আপোনালোকে চিলভাৰ ষ্টাইলো দেখিছেনে এইটো কেনেকৈ অফ হৈ গ'ল। কিন্তু লিটিনৰ বাটটো আছে এতিয়াও, এইটো কিনা আঙুলিয়া সোমাই যাব, দেখিছে আঙুলিটো সোমোৱাকৈ ৰাখিছোঁ আমি বাট, কাৰণ লিটিন কৰিব লাগিলে লিটিনটো আহিব লাগিবতো। হাত মজা দি কাটি দিবলৈ অসুবিধা আপোনালোকে দেখিলে আমি কেনেদৰে কামটো গোটেই সম্পূৰ্ণ কৰিলোঁ আৰু এনেকৈ কৰিয়ে গোটেই কামটো ফিক্স কৰিব পাৰি। ইয়াৰ পিছত আৰু নেক্সট টাইম প্ৰব্লেম নহয়, এইটো একচুৱেলি টনৰ প্ৰব্লেমৰ কাৰণে কেতিয়াবা লেটিন টাইট হ'লেও এনেকুৱা কণ্ডিশ্যন হয়, মানে গাহৰিজনীয়ে মানে প্ৰেচাৰ দিওঁতে দিওঁতে এনেকুৱা কণ্ডিশ্যন হৈ যায়। ইয়াৰ পিছত আমি তাক এণ্টিবায়'টিক লগাই দিম ধুনীয়াকৈ, তাৰপিছত স্প্ৰে স্প্ৰে কৰি মলম চলম লগাই দিম, তেতিয়া আৰু মাখিও পৰিব নোৱাৰে আৰু ডেইলি ড্ৰেছিং কৰাব দিম। আৰু প্ৰায় আপোনাৰ 10-12 দিনৰ পিছত সেইটো কাটি দিলেই হ'ল, কোনো প্ৰব্লেম নাই। তাৰোপৰি কেতিয়াবা আপোনাৰ আমি তাত ধুনীয়াকৈ লেটিনটো ওলাব পৰাকৈ এটা বাট ৰাখি দিছোঁ, ধুনীয়াকৈ লেটিনটো ওলাই থাকিব পাৰিব, তাৰ কাৰণে কোনো অসুবিধা নাই, কোনো প্ৰব্লেম নাপায়। সেইবাবে গাহৰি পোৱালি এটা যেতিয়া আপোনাৰ জগিব তাৰ চাৰিদিনৰ পৰা আইৰণ বেজি কোৰ্চটো ধুনীয়াকৈ কমপ্লিট কৰাব লাগে, চাৰিদিনত দিব লাগে, 13 দিনত দিব লাগে, এনেকৈ আপোনাৰ আইৰণ বেজি কোৰ্চটো কমপ্লিট কৰিব লাগে। তাৰপিছত মাল্টিভিটামিন ইনজেকশ্যনো দিব পাৰে, নহ'লে আপুনি অৰেলিও খুৱাব লাগে, তেতিয়াহ'লে এইবিলাক যিকোনো সমস্যাৰ পৰা আপোনালোকে হাত সাৰি থাকিব পাৰে। আৰু তাৰোপৰি গাহৰি মানে সদায় পৰিষ্কাৰকৈ ৰাখিব লাগে, নহ'লে এতিয়া যদি আপোনাৰ এই প্ৰলেপ্স কেছটোত যদি তাত যদি আপোনাৰ পোক দিলে হয় তেতিয়াহ'লেতো বহুত ডাঙৰ সমস্যা হৈ গ'ল হয়, এইটো ইনফেকশ্যনেৰে ভৰ্তি হৈ থাকিলে। আৰু এণ্টিবায়'টিক কোৰ্চটো আজি বুলি নহয় কণ্টিনিউ 3 দিন চলাব লাগিব, তেতিয়াহ'লে কোনো অসুবিধাৰ সন্মুখীন নহয়। আপোনালোকে দেখিছে এতিয়া গাহৰিটো এবাৰ দুবাৰ পেচাই দিব খুজিব, তাৰপিছত ঠিক হৈ যাব। ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে ধন্যবাদ।